नमस्कार সকলকে আমাৰ চেনেল সকলকে স্বাগতম জনাইছো বন্ধুসকল আজি মই যেটো ভিডিও লৈ আহিছো সেই ভিডিওটো মোষ্ট ইম্পৰটেন্ট ভিডিও হয় আৰু ভিডিওটো আপোনালোকৰ আপকামিং আসাম পুলিচ এসআই এবিইউবি কমন এক্সাম এসএসসি ইয়াৰ পৰা আপোনালোকে এক নম্বৰ 100% কমন থাকিবই কাৰণ আপোনালোকে প্ৰতিটো এক্সামৰ আগৰ কোৱেশ্চনৰ ওপৰত আপোনালোকে এবাৰ চাব তাতে আমাৰ কি আন্তঃৰাষ্ট্ৰীয় সীমাৰ বিষয়ে এটা কোৱেশ্চন থাকেই আন্তঃৰাষ্ট্ৰীয় হওক আন্তঃৰাজ্যিক হওক এইটো পাৰ্ট ওৱান পাৰ্ট টুত মই আন্তঃৰাজ্যিক আমাৰ অসমৰ লগত কোন কোন ৰাজ্য আছে সেইটোৰ পাৰ্ট আনিম এই দুটা ভিডিঅ'ৰ পৰা আপোনালোকে এক নম্বৰ পাবই যে চ' আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু কিবা যদি কনফিউজন থাকে আমাক জনাব পৰৱৰ্তী মই কি লিখিছোঁ লাইন্স এণ্ড বাউণ্ডেৰিজ মানে কি কি সীমা আছে আমাৰ আন্তঃৰাষ্ট্ৰীয় সীমা তিনিটা কোৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট হয় ইণ্ডিয়াৰ লগত জড়িত সেই তিনিটা কোৱেশ্যন মই আগত দিছোঁ সেইকেইটা হ'ল ইণ্ডিয়া আৰু আফগানিস্তান আপোনালোকে নিশ্চয় আপোনালোকে গম পায় আফগানিস্তানৰ নামটো শুনিছে ইণ্ডিয়া আৰু আফগানিস্তান এই দুখন দেশৰ মাজতো এটা কি আছে আমাৰ আন্তঃৰাষ্ট্ৰীয় সীমা আছে আৰু এই সীমাকো নাম দিয়া হৈছে কি আমাৰ এইটো ডুৰণ্ট লাইন এইটো লাইনটো ডুৰণ্ট লাইন কেতিয়াবা আহি কেতিয়াবা মানে আহে এই কুৱেশ্যনটো মানে প্ৰায়বোৰ একদম মই দেখিছোঁ আৰু এইটো 1896ৰে নামাকৰণ কৰা হৈছিলে ডুৰণ্ট লাইন ইণ্ডিয়া আফগানিস্তান ডুৰণ্ট লাইন হৈ গ'ল এইটো দ্বিতীয় চাওক মই কি দ্বিতীয় মই কি ইণ্ডিয়া আৰু চাইনা মানে ভাৰত আৰু চীনৰ মাজতো এখন আন্তঃৰাষ্ট্ৰীয় যিটো সীমা আছে আমাৰ এই চাইনা ছিকিমত আছে অৰুণাচলত আছে সেইজনে সেই ইণ্ডিয়া আৰু চাইনাৰ মাজত যেতিয়া সীমা আছে সীমাৰ কি নাম দিয়া হৈছিল মেকমোহন লাইন মেকমোহন লাইন ইণ্ডিয়া ইণ্ডিয়া আফগানিস্তান হ'ল ডুৰণ্ট লাইন আৰু ইণ্ডিয়া চাইনাৰ হ'ল মেকমোহন লাইন তাৰপিছত আমাৰ ইণ্ডিয়া পাকিস্তান ইণ্ডিয়া পাকিস্তান আমাৰ কি এই দুখন দেশৰ কি হয় ৰেড ক্লিফ লাইন এই তিনিটা কুৱেশ্যন বন্ধুসকল ইণ্ডিয়া আফগানিস্তান ইণ্ডিয়া চাইনা আৰু ইণ্ডিয়া পাক আপোনালোকে মই ক'লো বিশ্বাস কৰিব নকৰিব পাৰে আপোনালোকে আগৰ কুৱেশ্যনৰ পৰা অলপ উলিয়াই চাব এই এই সীমাৰ ভিতৰত এই তিনিটা কুৱেশ্যন প্ৰায় থাকেই আছিলেই সেইকাৰণে মই ভাবিছোঁ আপোনালোকৰ এইটো কথা শ্বেয়াৰ কৰি দিওঁ ইণ্ডিয়া আফগানিস্তান ইণ্ডিয়া চাইনা ইণ্ডিয়া পাক তাৰ লগতে মই আৰু দুখন দেশৰ কথা ইয়াত আনিছোঁ সেই দেশত বহুত ইম্পৰ্টেণ্ট হয় আহিব পাৰে আপোনালোকৰ এক্সামত কি হ'ল মেডিচিন লাইন মেডিচিন লাইনটো এইটো আমাৰ ইণ্ডিয়া নহয় এইটো কি কেনেডা আৰু কি ইউএছএ এই দুখন দেশৰ মাজত যিটো আন্তঃৰাষ্ট্ৰীয় সীমা আছে কি বুলি কোৱা হয় আমাৰ মেডিচিন লাইন বুলি কোৱা হয় তাৰপিছত হ'ল মাৰ্জিনেল লাইন আপোনালোকে নিশ্চয় গম পাইছে এতিয়া ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধ হৈ আছে যুদ্ধ বিষয় পৰিস্থিতি আৰু এই মাৰ্জিনেল লাইনটো কোন কোন দেশৰ মাজত কোৱা হয় ৰাছিয়া আৰু ফিনলেণ্ড ৰাছিয়া আৰু ফিনলেণ্ডৰ মাজত যিটো বৰ্ডাৰ আছে আন্তঃৰাষ্ট্ৰীয় সীমা আছে কি বুলি কোৱা হয় আমাৰ মাৰ্জিনেল লাইন এটা স্ক্ৰিপশ্যন লৈ লওঁ বন্ধুসকল চ' বন্ধুসকল আজি মই কি আনিছোঁ লাইনছ এণ্ড বাউণ্ডেৰিজ আপোনালোকে এই পাৰ্টটো বেছি ডাঙৰ ভিডিঅ' নহয় মাত্ৰ 2-3 মিনিটৰ ভিডিঅ' হ'ব আপোনালোকে এই সীমাকেইটাৰ নাম আপোনালোকে কি কৰিব সৰু এখন কাগজত লিখি য'ত কিতাপ পঢ়ে আপুনি টেবুলৰ সন্মুখতে আঁৰি দিব কাৰণ ইয়াৰ পৰা কুৱেশ্যন পাবই মই নেক্সট ভিডিঅ'ত আপোনালোকৰ অসমৰ লগত যিবোৰ ৰাজ্যৰ সীমা আছে সীমাৰ লগত জড়িত কুৱেশ্যন টপিক এটা আনিম আপোনালোকে ভাল পাব আজিৰ ভিডিঅ' চাই যদি আপোনালোকে বন্ধুসকল যদি ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ